মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই তোমালোকক বুজাম দুটা চলকৰ ৰৈখিক সমীকৰণৰ জোৰ। ইতিমধ্যে তোমালোকে নৱম শ্ৰেণীত দুটা চলকযুক্ত ৰৈখিক সমীকৰণৰ কথা শিকি আহিছা, তাৰে গ্ৰাফো আঁকিছা। আজি আমি কেনেকৈ দুটা চলকযুক্ত ৰৈখিক সমীকৰণক সমাধান কৰিব পাৰি তাকে আমি চাম। এতিয়া আমি ক্লাস 9 পাইছিলোঁ যে ax plus by plus c equal to 0 এই আৰ্হিৰ সমীকৰণবোৰ হ'ল দুটা চলকযুক্ত ৰৈখিক সমীকৰণ। এতিয়া আমি এটা কথা জানো যে ইয়াত যে চলক দুটা x আৰু y দুটা চলক আছে, গতিকে এটা সমীকৰণৰ পৰা কেতিয়াও দুটা চলক উলিয়াব পৰা নাযায়। পাৰিম আমি, কিন্তু এনেকুৱা হ'ব যে x সমান কিবা এটা দিলে y মান কিবা এটা পাম, x সমান আন কিবা এটা দিলে y মান আন কিবা এটা দিম। তাৰমানে অসীম সংখ্যক সমাধান আমি এটা সমীকৰণৰ পৰা উলিয়াব পাৰিম, অদ্বিতীয় সমাধান কিন্তু উলিয়াব নোৱাৰো। যদি আমি অদ্বিতীয় সমাধান উলিয়াব লাগে তেতিয়াহ'লে আমি কি কৰিব লাগিব, দুটা চলকযুক্ত ৰৈখিক সমীকৰণৰ জোৰ ল'ব লাগিব। দুটা সমীকৰণ ল'ব লাগিব, তেতিয়াহ'লে আমি এটা সমাধান কৰিব পাৰিম। তোমালোকে ক্লাস 9ত লেখ আঁকিছিলা, দুটা চলকযুক্ত ৰৈখিক সমীকৰণৰ লেখ আঁকিছিলা, যেনে twice x plus thrice y equal to 5 বা এনে ধৰণৰ এটা লেখ আঁকিলা। এইবিলাক সৰলৰেখা, এই সমীকৰণবিলাকৰ এককডাল সৰলৰেখা পোৱা যায় লেখ আঁকিলে। এই লেখবিলাক আঁকোতে লেখৰ তিনিটা দুডাল লেখ যদি আমি একেলগে আঁকো, একেলগে এডাল লেখ আঁকিলেতো এনেকৈ কোনফালে গৈছে যিফালে গৈছে ইফালে গৈছে কোনো কথা নাই, কিন্তু দুডাল লেখ যদি আমি আঁকো তেতিয়াহ'লে তিনিটা কথা হ'ব পাৰে। এক হ'ব পাৰে লেখ দুডালে এটা নিৰ্দিষ্ট বিন্দুত কটাকটি কৰিব পাৰে। এক নম্বৰ কথাটো হ'ল লেখ দুডালে এটা নিৰ্দিষ্ট বিন্দুত কটাকটি কৰিব পাৰে। আন এটা কথা হ'ল এডাল লেখ যিপিনে গৈছে আনডাল লেখো সিপিনে গুচি যাব পাৰে। দুটা সমীকৰণৰ পৰা দুডাল লেখ যেতিয়া আঁকিম তেতিয়া আমি কি কৰিব পাৰোঁ, হয় লেখ দুডালে এটা বিন্দুত কটাকটি কৰিব, নহয় লেখ দুডালে এটা আনডালৰ লগত মিলি যাব, আৰু নহ'লে কি হ'ব, কোনো কাৰো গাত নালাগে, দুয়োডালে পেৰেলেলি গৈ থাকিব। গতিকে এই তিনিটা কণ্ডিশ্যনে হ'ব পাৰে দুডাল লেখ যদি আমি একে অক্ষৰে একে ব্যৱহাৰ কৰি আঁকো, আঁকিলে আমি তিনিটা কণ্ডিশ্যন পাওঁ যে হয় দুয়োডালে কটাকটি কৰিব পাৰে, নহয় এডাল লগত আনডাল মিলি যাব পাৰে, আৰু নহ'লে দুয়োডাল সমান্তৰাল হ'ব পাৰে। ইয়াৰ কণ্ডিশ্যন এনেধৰণৰ, এতিয়া আমি যদি লওঁ যে দুটা সমীকৰণ ল'ব লাগিলে a1x plus b1y plus c1 equal to 0, a2x plus b2y plus c2 equal to 0। কোনবিলাক গ্ৰাফে কটাকটি কৰিব, কোনবিলাক গ্ৰাফে এডাল এনেকৈ যাব, এডাল এনেকৈ যাব, এডাল এনেকৈ গ'ল, এডাল এনেকৈ গ'ল, কোনবিলাক কটাকটি কৰিব, এইকেইটা কণ্ডিশ্যন আছে। নাম্বাৰ 1 হ'ল a1 by a2 not equal to b1 by b2। যদি এই ধৰণৰ হয় তেতিয়াহ'লে সেই লেখডাল কি হ'ব, এটা বিন্দুত কটাকটি কৰিব। কৰা এনেকুৱা এটা সমীকৰণ twice x plus thrice y equal to 5, 5x plus 4y equal to 8 বা কিবা এটা দিলোঁ আৰু আমি। এতিয়া a1 হ'ল এইটো xৰ হওক ইয়াত a1 2/5, a1 by a2 হ'লে 2/5, আৰু b1 by b2 হ'লে 3/4। গতিকে a1 by a2 not equal to b1 by b2, তেতিয়াহ'লে লেখটো কি কৰিব, এটা বিন্দুত কটাকটি কৰিব। তাৰমানে এটা বিন্দুত কটাকটি কৰা মানে কি, লেখ দুডালৰ এটা সমাধান পাম। এই সমীকৰণ দুটাৰ এটা সমাধান হ'ব, যিটো বিন্দুত কটাকটি কৰে সেইটোৱে হ'ব সমীকৰণ দুটাৰ সমাধান। তাৰপিছত এনেকুৱা হ'ব পাৰে, এক নম্বৰ হ'লে আমি কি ক'লোঁ যে যেতিয়া নেকি কটাকটি কৰিব তেতিয়া কি হ'ব, এই কণ্ডিশ্যনটো হ'ল a1 by a2 not equal to b1 by b2। আৰু যদি এনেকুৱা হৈ যায় নাম্বাৰ 2 a1 by a2 equal to b1 by b2 equal to c1 by c2, তেতিয়াহ'লে লেখ দুডাল এডালৰ ওপৰত আনডাল মিলি যাব, এডালৰ ওপৰত আনডাল মিলি যাব, বিন্দু একে নিচিনাই হ'ব। তাৰ তেনেকুৱা twice x plus thrice y equal to 5, 4x plus 6y equal to 10।
এটা সমীকৰণ যদি চাওঁ মই a1 by a2 2 by 4 2 by 4 a1 by a2 2 by 4 মানে 1 by 2 b1 by b2 3 by 6 মানে 1 by 2 c1 by c2 ইফালে না মাইনাস হয় -5 by -k equal to 1 by 2 ওরে a1 by a2 equal to b1 by b2 equal to c1 by c2 পাই পাম তার মানে কি লেখটা একেই পাম একেটা লেখ ফরসে বিন্দুটা একে বিন্দুয়ে হ'ব গতিকে ইহত কি হ'ব এডাল লগত আন্ডা মিলি যাব আৰু যদি এনেকৈ হৈ যায় যে a1 by a2 equal to b1 by b2 not equal to c1 by c2 এই কন্ডিশনটো হলে কি হ'ব লেগডাল কাৰো লগত কোনো লগ নালাগে মানে সমান্তৰাল হ'ব ইহঁতে কোনো কটাকটি নকৰে মানে কি ইয়াৰ কোনো সমাধান নাথাকে মিলি যায় মানে কি ইয়াৰ অসীম সমাধান আছে এটা বিন্দুত কটাকটি কৰে মানে কি মাত্ৰ এজোৰে সমাধান আছে গতিকে আমি এই ধৰণৰ যদি পাওঁ ধৰি ললো আমি 2x plus 5y equal to 7 আৰু এফালে 4x plus 6y equal to 8 বুলি ক'লো গতিকে a1 by a2 2 by 4 মানে a1 by a2 হ'ব 2 by 4 মানে 1 by 2 b1 by b2 equal to হ'ব 3 by 6 1 by 2 c1 by c2 7 by 8 গতিকে আমি কি পালো a1 by a2 equal to b1 by b2 not equal to c1 by c2 তেতিয়া দেখিম যে লেগ দুডালে কতো লগ নালাগে মানে ইয়াৰ কোনো সমাধান নাই গতিকে আমি এই ধৰণে লেখৰ সহায়ত আমি ক'ব পাৰো যে কি ধৰণৰ সমাধান পোৱা যায় এইখিনি কথাকে আমি সমীকৰণ গ্ৰাফ যেহেতু তোমালোকে ক্লাছ 9 ত বহুত আঁকিছা গতিকে এই গ্ৰাফবোৰ ইয়াতো আঁকি চাবা আঁকি চাই তোমালোকে এনে ধৰণৰ উলিয়াব পাৰিবা গ্ৰাফ অঁকাটো 9 ত শিকিছা যে আমি আৰু সেইটো এতিয়া নকৰো আমি কেৱল সমীকৰণ সমাধানৰ পদ্ধতিবিলাক আজি আলোচনা কৰিম প্ৰথমতে আমি চাওঁ সমীকৰণ সমাধানৰ পদ্ধতি মূলত আমাক ইয়াতে তিনিটা পদ্ধতি লাগিব প্ৰতিস্থাপন পদ্ধতি অপনয়ন পদ্ধতি আৰু ব্ৰজগুণন পদ্ধতি এতিয়া সমীকৰণ সমাধান কৰাৰ আগত কিন্তু কন্ডিশন থাকিব লাগিব সমীকৰণ সমাধান হ'ব লাগিব তেতিয়াহে আমি সমীকৰণ সমাধান কৰিব পাৰিম সমীকৰণ সমাধান হোৱাৰ চৰ্ত এইটোৱে যে কি আছিল নাম্বাৰ 1 a1 by a2 not equal to b1 by b2 আমি লেখত পাইছিলো যে এনেকুৱা হলে সমীকৰণটো এটা বিন্দুত কটাকটি কৰে তেতিয়ালে আমি ইয়াত কম যে ইয়াৰ অদ্বিতীয় সমাধান আছে যেতিয়া সমাধান দিম অদ্বিতীয় সমাধান আছে মানে এজোৰে সমাধান পাম x ৰ নিৰ্দিষ্ট এটা মান পাম y নিৰ্দিষ্ট এটা মান পাম আৰু যদি এনেকৈ হৈ যায় নাম্বাৰ 2 a1 by a2 equal to b1 by b2 equal to c1 by c2 ইয়াৰ কি পাম আমি ইয়াত পাইছিল আমি গ্ৰাফ দুডাল মিলি যায় এতিয়া সমাধান কৰাটো আমি কম যে ইয়াত অসীম সংখ্যক সমাধান থাকে অসীম সমাধান আর 3 নম্বৰ যদি চাও আমি a1 by a2 equal to b1 by b2 not equal to c1 by c2 ইয়াত কোনো সমাধান নাই আমি পাইছিলো যে লেগ দুডাল সমান্তৰাল হয় যেটো লগে নালাগে গতিকে তাৰ কোনো সমাধান নাথাকে গতিকে ইয়াত কোনো সমাধান নাই গতিকে আমি অংকটা কৰাৰ আগতে প্ৰথমতে যদি পৰীক্ষা কৰি চাওঁ অদ্বিতীয় সমাধান থাকিলে আমি সমাধান কৰিব পাৰো অসীম সমাধানটো সমাধান কৰিব পৰা যায় কিন্তু কোনো সমাধান নাথাকিলে তাৰ সমাধান কৰাৰ কোনো প্ৰয়োজন নাই গতিকে আমি এতিয়া প্ৰতিস্থাপন পদ্ধতিৰ কথা যাওঁ কন্ডিশন কিন্তু এটা থাকিবই লাগিব এইটা থাকিলেহে আমি সমাধান কৰিব পাৰো তে প্ৰথমতে চাওঁ যদি মই এইখিনি তোমালোকে নিজে চাই লবা অসীম সমাধান অদ্বিতীয় সমাধান এইখিনি তোমালোকে চাবা তাৰ পিছত আৰু চাবা কি ইয়াৰ গ্ৰাফৰ সহায়ত কেনেকৈ কৰিব পৰা যায় এতিয়া আমি সমাধানলৈ যেটো যাম মই এটা অংক লৈছো x plus y equal to 14 আৰু x minus y equal to 4 এটা সমীকৰণ আছে
আমি কি কৰিব লাগে ইয়া প্ৰতিস্থাপন পদ্ধতিৰে সমাধান কৰিব লাগে যদি মই a1 by a2 b1 by b2 c1 by c2 পৰীক্ষা কৰি চাও a1 হল 1 1 by 1 equal to 1 b1 by b2 1 by -1 মানে -1 ইয়াত পালো 1 ইয়াত পালো -1 a1 by a2 not equal to b1 by b2 গতিকে ইয়াৰ নিশ্চয় সমাধান আছে যদি সমাধান আছে তাক আমি প্ৰতিস্থাপন পদ্ধতিৰে কেনেকৈ সমাধান কৰো চাও আমি এইটো সমীকৰণ এক নম্বৰে লিখিব পাৰো x plus y equal to 14 এইটো দিলেও হয় ইয়াৰ পৰা x minus y equal to 4 আছে x equal to 4 plus y বুলি লিখিলো দুই নম্বৰ প্ৰথমটো যেনেকৈ আছে সেনেকৈ নাম্বাৰিং কৰিলো বা ইয়াৰ পৰা কৰিব পাৰিলোহেঁতেন x equal to 14 minus y লিখিব পাৰিলোহেঁতেন তাকাৰণে কৰি ইয়াত যেটো মাইনাছ আছে এইটো ইফালে গৈ প্লাছ কৰি আমি বেছি ইজি কৰি ললো গতিকে আমি কি কৰিলো x plus y equal to 14 এটা নম্বৰ আৰু এই দ্বিতীয়টোৰ পৰা x equal to 4 plus y এইটো দুই নম্বৰ বনাই ললো তে দুই নম্বৰৰ পৰা x সমান ইয়াত প্ৰতিষ্ঠা কৰিম এতিয়া আমি 2 ৰ পৰা x ৰ মান 1 ত প্ৰতিষ্ঠা কৰিম এইটো প্ৰতিষ্ঠাপন প্ৰতিষ্ঠা কৰিম এতিয়া x plus y equal to 14 আছে x ৰ ঠাইত মই এইটো বহাই দিম x ৰ ঠাইত 4 plus y বহালো আৰু ইফালে y আছে equal to 14 হৈ গ'ল প্ৰতিষ্ঠা এই মানটো এনেকৈ সজাই লওঁ লৈ আনি এক নম্বৰ প্ৰতিষ্ঠা কৰিবা এক নম্বৰৰ পৰা দুই নম্বৰটো প্ৰতিষ্ঠা কৰিব পাৰো এইটো তোমালোকৰ সুবিধা মতে কৰি ল'ব পাৰা এতিয়া y plus y twice y 14 minus 4 twice y equal to 10 y equal to 10 by 2 মানে হল 5 y মান হল 5 তে y মানটো মই এক নম্বৰ বহাব পাৰো দুই নম্বৰ বহাব পাৰো y মান মই দুই নম্বৰ y এর মান 2 হয় দুই নম্বৰ বহাই x equal to 4 plus y মান দাম পাইছো 5 মানে 9 তেতিয়া আমি x মান পালো 9 আৰু y মান পালো আমি 5 আমি কমপ্লিট জটো লিখিব পাৰো 9 5 এই ধৰণে লিখিব পাৰো গতিকে আৰু এটা অংক লিখিছো পাৰো দুই নম্বৰটো মই দিছো তোমাক তেনেকৈ s minus t equal to 3 s minus t equal to 3 আছে ইয়াৰ পৰা এতিয়া যেটো মাইনাস আমি এতিয়া হলদে লৈ লব s equal to 3 plus t কৰিলে এক নম্বৰ দিয়ে তো আৰু দ্বিতীয় খণ্ড যেটো আছে s by 3 plus t by 2 equal to যা আছে 6 তিনি আৰু দুই লেখাটো 6 হ'ল ভগ্নাংশ হৈ আছে যেটো 6 হ'ল twice s plus twice t equal to 6 twice s plus twice s plus twice t twice s plus twice t equal to 36 যত নম্বৰ 36 এতিয়া এই s ৰ মানটো আমি ইয়াত বহাই দিম এই দুই নম্বৰ দিলো মই দুই নম্বৰ s ৰ মান দিম মই দুই নম্বৰত বহুৱাই প্ৰতিষ্ঠা কৰি s ৰ মান 1 ৰ পৰা দুই নম্বৰত প্ৰতিষ্ঠা কৰি মই কি পাম 2 into s ৰ মান 3 plus t plus 5t equal to 36 গতিকে 3 হল 6 6 plus twice t plus twice t equal to 36 twice t 5t equal to 36 minus 6 5t equal to 30 t equal to 30 by 5 মানে হল 6 এটা 3 মান আমি এখন বহাই দাও 3 মান হয় s equal to 3 plus কিমান আছিল এটা পালো 6 equal to পালো 9 আমরা আমি কি পালো s equal to পালো আমি 9 আর t equal to পালো আমি 6 আনসারটা আমি এনেকৈ লিখিব পাৰো 9 6 আর এটা কৰিছো ঠিক আছে আর এটা দিলে মই অংকবিলাক ভালকৈ কৰিব পাৰিব তাৰ পিছত মই প্ৰবলেম যিবিলাক আছে সেইবিলাক দিম
ধৰা এইটো দিলে 4 নম্বৰ 0.2x plus 0.3y equal to 1.3 ইয়াৰ এটা কথা হৈছে প্ৰত্যেককে এটা পিছত দশমিক আছে 0.2 0.3 1.3 লৈ এটা পিছত দশমিক আছে সব দশমিকে পূৰণ কৰি দিয়াৰ লগে লগে কি হৈ গ'ল y6 plus 28y equal to 30 ইয়াৰ পৰা y6 equal to 13 minus 28y x equal to 13 minus 28y by 2 number of question. Next part was 0.4x plus 0.5y equal to 2.3. Here probably the head of the comes 4x plus 5y equal to 23 number 2. It is 1 over x on the denominator. 1 over x or মান 2 প্ৰতিষ্ঠা কৰি দিলে কি হ'ব 4 into x or মান মান 13 minus 28y by 2 plus 5y equal to 23 2 या साइड काटलो 2 बार त्यार মানে 26 minus 6y plus 5y equal to 23 minus 6y plus 5y minus y equal to 23 minus 26 minus y equal to minus 3 y equal to 3 y মান হৈ গল 3 y মান তো মই এতিয়া নম্বৰ বহাই দিম দিলে কি হ'ব x equal to 13 minus 3 into 3 by 2 13 minus 9 by 2 মানে 4 by 2 equal to 2 answer পালো x মান পালো 2 y মান পালো 3 ঠিক আছে তোমালোকক মই আজি প্ৰতিস্থাপন পদ্ধতিৰ অংক দিনটা কৰি দিলো বাকি অংকবোৰ তোমালোকে কৰিবা নেক্সট ক্লাছত মই তোমালোকক অপনয়ন পদ্ধতি শিকাম হ'ব ক্লাছটো ইমান ধৰিছো